फ्रेंड्स सकलोके स्वागतम जनाई আজি ভিডিওটি আৰম্ভ কৰিবলৈ লৈছো। আজি এটা সুন্দৰ ৰেচিপি লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিছো। আশা কৰিছো আপোনালোকে এই ৰেচিপিটো ভাল পাব আৰু যদি মোৰ ভিডিওটো সঁচাকৈ আপোনালোকৰ ভাল লাগে তেনেহলে লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু যদি মোৰ চেনেলটো কোনোবাই সাবস্ক্ৰাইব কৰি লোৱা নাই এতিয়াও তেনেহলে কৰি ল'ব বুলি আশা কৰিছো। গতিকে আহক ভিডিওটো আৰম্ভ কৰো। এইখিনি হল মিল্ক ফিশ ভালকৈ ধুই ললো। আগে পিছে কেতিয়াও মই মিল্ক ফিশ খাই পোৱা নাই, আজি প্ৰথম খাইছো আৰু গতিকে কেনে ধৰণে ৰান্ধিলো আজি হেয়াকে মই আপোনালোকৰ আগত দেখুৱাব লৈছো। আৰু এইখিনি ভালকে ধুই মেলি নিমখ হালধি সানি ললো আৰু এতিয়া এইখিনি ফ্ৰাই কৰিম। পিছে এটা ইয়াত বৰ মিল্ক ফিশ বনাওতে আসলে খুব ইয়াত চৰ্বিটো আসলে বেছি আছে, তেলটো বেছি আছে, গতিকে খুব ফুটে, গতিকে সাৱধান হৈ ল'ব লাগিব। মই আসলে মিল্ক ফিশখিনি বাজুতে বহুত বেছি সাৱধানে বাজিবলগীয়া হৈছিল কাৰণ খুব বেছি চিটিকি পৰিছিলে। গতিকে আপোনালোকে বনালে কেতিয়াবা সাৱধানেৰে বনাব। আৰু মই মাছখিনি ভাজি ললো দেখিলে নিশ্চয় কথাখিনি কৈ থাকোতে। আৰু এয়া হল অমিতা আৰু আলু দি মই বনাইছো। একেখিনি তেলতে পিঁয়াজ দি ললো, পাঁচফোৰণ দি ললো আৰু এইখিনি এতিয়া ভাজি লওঁ। প্ৰথমতে বনোৱাৰ নিয়মবোৰ আসলে একেবাৰে সাধাৰণকৈ বনাইছো। আমি ঘৰতহে খাম যিহেতু কোনো স্পেচিয়েল আলহী নাই। আলহী আহিলে অলপ মেহনত কৰি বনোৱা হয় বাৰু, কিন্তু এনেকৈ ঘৰত খাবলৈ আমি যেনে ধৰণে বনাওঁ সেই সকলোৱে বনোৱাৰ ধৰণে বনাইছো। আৰু মই ভাজিখিনি অকণমান সিজাৰ পাছতে আদা আৰু নহৰুখিনি যে খুনি থৈছিলোঁ সেইখিনি দি দিছোঁ। আৰু এনেকৈ আদা নহৰু যদি আমি অকণমান ভজাৰ পিছত দিওঁ নহয় খুব বেছি টেষ্টি হয়। আৰু এয়া মই কাঢ়ি থলোঁ লৰালে বুলি, আমাৰ অকণমানিটোকো আজি খুৱাম বুলি ভাবিছোঁ অমিতা আৰু মিল্ক ফিশ। আৰু এয়া আমাৰ অকণমানিটো, ইয়াৰ ফটো দুখনো মই আপোনালোকলৈ আগবঢ়াইছোঁ। সি এতিয়া খুব ধুনীয়াকৈ খেলি হাঁহি থাকে আৰু বিচনাতে বাগৰে আৰু বুঢ়ী হ'ল, অকণমান বহিবলৈও লৈছে ল'ৰাটো। আৰু মোৰ লগত সি খুব ধেমালি কৰি থাকে, কথা পাতি থাকে আৰু তাৰ সেই কথাবোৰে মোক বৰ আনন্দ দিয়ে আচলতে। সেইকাৰণে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিবলৈ মন গ'ল ভিডিঅ'টো। এয়া আমাৰ ল'ৰা আয়ান, দেখিছে বহিছে, সি বহিবলৈ লৈছে, অকণ চেষ্টা এটা কৰি আছে কিন্তু পৰা নাই, হ'লেও পাৰিবগৈ চাগে। এতিয়া 8 মাহত সোমাইছেহে, 7 মাহ সম্পূৰ্ণ হৈ। আৰু সি এনেদৰেই খেলি থাকিলে মোক খুব বেছি ভাল লাগে। লৰাটোলে অকণমান কাঢ়ি পেলাই এতিয়া আমি অকণমান জলকীয়া দি দিছোঁ। জলকীয়া দিলে অকণ টেষ্টটো ইয়াৰ আৰু বেছি বেলেগ হৈ যায়। গতিকে এয়া চাওক, দেখিবলৈ খুব ধুনীয়া, দেখিবলৈতো ধুনীয়া হৈছে, খাবলৈও বহুত বেছি ভাল হৈছে। গতিকে মই আপোনালোকৰ আগত শ্বেয়াৰ নকৰি নোৱাৰিলোঁ। গতিকে আপোনালোকে মিল্ক ফিশ এদিন আনি খাই চাবচোন, খুব বেছি সোৱাদযুক্ত মাছ। আৰু এই যিহেতু সাগৰীয় মাছ গতিকে ইয়াৰ সোৱাদো আছে, ইয়াৰ চৰ্বিটো অলপ বেছি। মই আগতেও কৈছোঁ এই মাছটো ভাজোঁতে কিন্তু সাৱধান হ'ব, খুব বেছি ফুটি যায়। গতিকে মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাব বুলি মই আশা কৰিলোঁ।